সকলে স্বাগতম আৰু এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আসলতে বহু প্ৰত্যাশিত খবৰ প্ৰকৃততে প্ৰত্যেকে বিচাৰিছিলে যে এনেকুৱা এটা খবৰে আহক হয় আপোনালোক সকলে বিচাৰাৰ দৰে এনেকুৱা এটা খবৰে আহিছে আৰু ডাঙৰ খবৰটো হৈছে মানৱ বৰগোহাঁৰ পিতৃলৈ পৰেশ বৰুৱাই ফোন কৰিছে আলফা হেনাদেখো পৰেশ বৰুৱাই ফোন কৰিছে মানৱ বৰগোহাঁৰ পিতৃলৈ পিতৃ নাম দেৱেন বৰগোহাঁইলৈ তেওঁ ফোন কৰিছে আনকি তাতোকৈ ডাঙৰ খবৰটো হৈছে যে মানৱ বৰগোহাঁই জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে পৰেশ বৰুৱাই মানৱ বৰগোহাঁই জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে পৰেশ বৰুৱাই আলফা হেনাদেখো পৰেশ বৰুৱাই মানৱ বৰগোহাঁই জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে আৰু এইটো হৈছে সকলোতকৈ ডাঙৰ খবৰ কাৰণ প্ৰত্যেকে এটা এনেকুৱা ধৰণৰ খবৰৰ বাবে বাট চাইছিলে যে যেতিয়া মানৱ বৰগোহাঁয়ে এই গোটেই কথাখিনি তেওঁ যেতিয়া ক'ব তেওঁ কৈছিলে যে মই যি কৈ আছোঁ মই সঁচা কৈ আছোঁ আৰু যেতিয়া এই গোটেই সঁচাখিনিৰ ওপৰত বিশ্বাস জন্মিছিল পৰেশ বৰুৱাই আলফা সেনাধ্যক্ষগৰাকী তাৰ পিছতে তেওঁ তেনেকুৱা ধৰণৰ এটা চিন্তাধাৰাৰ মাজেৰে তেওঁ আগবাঢ়ি তেওঁ মানৱ বৰগোহাঁই পিতৃলৈ ফোন কৰে আৰু ফোন কৰি তেওঁ নিশ্চিতি প্ৰদান কৰিছে মানৱ বৰগোহাঁইৰ জীৱনৰ এটা কথা হৈছে যে মানৱ বৰগোহাঁই যিহেতু আলফা স্বাধীনৰ কেম্পত আছে ম্যানমাৰৰ কেম্পত আছে তেওঁক জেলত বন্দী কৰি থোৱা আছে আৰু প্ৰত্যেকে ভাবিছিল যে তেওঁক কেনেকুৱা ধৰণৰ শাস্তি দিয়া হ'ব পাৰে কাৰণ আলফা স্বাধীনৰ কেম্পত এনেকুৱা ধৰণে যেতিয়া বিশ্বাসঘাত কৰিব তেতিয়াহ'লে তেতিয়া কেনেকুৱা ধৰণৰ শাস্তি হয় আমি বিগত বৰ্ষত দেখিছোঁ কেনেকুৱা শাস্তি দিয়া হয় আমি সেয়া দেখিছোঁ গতিকে তেনে ক্ষেত্ৰত প্ৰত্যেকে এটাই আহ্বান কৰিছিল প্ৰত্যেকে আহ্বান কৰিছিল আলফা স্বাধীনৰ সেনাধ্যক্ষগৰাকীলৈ যে মানৱ বৰগোহাঁই তেওঁক যিহেতু পঠোৱা হৈছে তেওঁ এটা ষড়যন্ত্ৰৰ বলি হৈছে গতিকে তেওঁক সুকলমে তেওঁক যাতে এৰি দিয়ক তেওঁক যাতে পঠিয়াই দিয়ক বা তেওঁৰ সৈতে যাতে তেনেকুৱা ধৰণৰ কোনো শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা নহওক তেওঁক শাস্তি দিয়ক কিন্তু এনেকুৱা পৰ্যায়লৈ নহওক সকলোৱে তেনেধৰণে আশা কৰিছিল আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আহ্বান কৰিছিল আলফা স্বাধীনৰ সেনাধ্যক্ষগৰাকীক যে মানৱ বৰগোহাঁই যিহেতু অসম আৰক্ষীয়ে পঠোৱা চোৰাংচোৱা নহয় বা মানৱ বৰগোহাঁই পৰিয়ালটোলৈ চাই তেওঁক অন্ততঃ এৰি দিব লাগে বা তেওঁক তেনেকুৱা ধৰণৰ শাস্তি দিব নালাগে আৰু আজি সেই দিনটো আহি পৰিল আজি এইকেইটা দিনৰ পিছত এটা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ পাছত আজি সেই দিনটো আহিল এই মুহূৰ্তৰ ডাঙৰ খবৰ পুনৰ কৈছোঁ যে মানৱ বৰগোহাঁইৰ পিতৃলৈ দীনানাথ বৰগোহাঁইলৈ ফোন কৰিছে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই পৰেশ বৰুৱাই ফোন কৰিছে আৰু পৰেশ বৰুৱাই তেওঁক নিশ্চিতি প্ৰদান কৰিছে মানৱ বৰগোহাঁইৰ জীৱনৰ এইটো হৈছে সকলোতকৈ ডাঙৰ খবৰ আৰু তাৰপিছতে আচলতে দীনানাথ বৰগোহাঁই এক প্ৰকাৰ তেওঁ সেই সন্তোষ লাভ কৰিছে সেই যি ধৰণে তেওঁলোকে আচলতে বিচাৰিছিল তেওঁলোকে আমি সংবাদ মাধ্যম যেতিয়া তেওঁলোকৰ ওচৰলৈ গৈছিল তেওঁলোকে কৰজোৰে প্ৰাৰ্থনা কৰিছিল তেওঁলোকে বাৰম্বাৰ কৈছিল আমি বিশেষ একোৱেই নাজানো গতিকে তেওঁলোকৰ অন্তত স্বস্তিৰ নিশ্বাস পেলাইছে কিন্তু আমি পুনৰ এইখিনিতে কৈছোঁ যে বৰ্তমান তেওঁ যেতিয়া শাস্তিমূলক এটা ব্যৱস্থাৰ মাজতে আছে তেওঁক জেলত ৰখা হৈছে যিধৰণে ইয়াত কোৱা হয় যে দোষীক কেনেধৰণে কাৰাগাৰত ৰখা হৈছে তেওঁক কাৰাগাৰতেই ৰখা হৈছে আলফা স্বাধীনৰ কেম্পত তেওঁ কাৰাগাৰতে আছে তেওঁ বন্দিত্ব জীৱনে কটাই আছে কাৰণ এই গোটেই প্ৰক্ৰিয়াটো এতিয়ালৈকে পোহৰলৈ যিমানখিনি আহিছে তাত বিশেষভাৱে ধূৰ বুলি প্ৰতিপন্ন হৈছে মানৱ চলিহা সন্দৰ্ভত এতিয়ালৈকে ইমানখিনি তথ্য পোৱা গৈছে যিবোৰ তথ্যৰ ভিত্তিত মানৱ চলিহাই কেনেকৈ ষড়যন্ত্ৰমূলকভাৱে কেনেকৈ টোপ দি লোভ দি প্ৰলোভন দি যুৱক যুৱতীসকলক বিভিন্ন ক্ষেত্ৰৰ যুৱক যুৱতীসকলৰ পৰা ধন লুট কৰিছে তাৰ বিভিন্ন তথ্য বৰ্তমান মানৱ চলিহা সন্দৰ্ভত পোৱা গৈছে মানৱ চলিহাই নিজকে এগৰাকী কেতিয়াবা ব্যৱসায়ী বুলি কয় বিশেষভাৱে যিখিনি তথ্য আছে তাত দেখিবলৈ পোৱা গৈছে যে মানৱ চলিহাই তেওঁৰ মাজুলী অৰ্গেনিক বুলি এখন তেওঁ ফাৰ্ম খোলে আৰু সেই সময়ছোৱাতে তেওঁ বহুতৰ পৰা খেতি কৰাৰ নামত তেওঁ কেনেধৰণে ধন আনিছিলে বাহিৰত যিহেতু প্ৰৱাসী ভাৰতীয়ক তেওঁ ইয়াৰ পৰা ভাল অৰ্গেনিক তেওঁ পাচলি দিম বুলি কৈ তেওঁলোকে প্ৰতিশ্ৰুতি তেওঁ দিছিল দি তেনেধৰণে ধন সৰকাইছিল কেনেকৈ মাজুলী অৰ্গেনিক ফাৰ্মত তেওঁ যথেষ্টখিনি যুৱক যুৱতীক লৈ আহিছিল তাৰপিছতে সেয়া নাপাত্তা হৈ গৈছিল সেয়া লোকচানেই হওক বা তেওঁ ধন লুট কৰিয়ে হওক যিয়ে নহওক মুঠতে বিপণন ক্ষেত্ৰত তেওঁ কিছু অৰ্গেনিক শাক পাচলি দিয়া বুলি তেওঁ উল্লেখ কৰিছিল সেই সময়ছোৱাত তাৰপিছতে আহিলে তেওঁ সেয়া আছিলে তেওঁ কৃষি ক্ষেত্ৰৰ যিখিনি তেওঁৰ কাৰবাৰ সেইখিনি আহিলে আলু ব্যৱসায় লৈ কৈছোঁ আমি 800,000 টকাকৈ তেওঁ কেনেধৰণে ব্যৱসায় তেওঁ লুণ্ঠন কৰিছিল তাৰপিছত তেওঁৰ হাতত ইমানেই ডিগ্ৰী আছে তেওঁ এটা ক্ষেত্ৰতে নহয় বিভিন্ন ক্ষেত্ৰতে তেওঁ ডিগ্ৰী আছে তেওঁৰ হাতত অফাৰ লেটাৰ আছে তেওঁৰ জন্মৰ সময় তেওঁ প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁ IIMৰে হওক বা IITৰে হওক তেওঁ প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁ এগৰাকী বিজ্ঞ পুৰুষ বুলি তেওঁ নিজকে ক'বলৈ আহে জাহিৰ কৰিবলৈ আহে যিয়ে নহওক সেয়া সত্য অসত্য সেইখিনি পাছলৈ আহিব কিন্তু কিহৰ বাবে তেওঁ
বা কেনেকুৱা ধৰণৰ এটা পৰিকল্পিতভাৱে এক প্ৰকাৰ কবলৈ গলে মানক চলিহা আসলে যদি সোৱা যায় যদি এনি সাধাৰণ ৰাইজৰ দৃষ্টিভংগীৰে যদি আমি সা সাধাৰণভাৱে যদি আমিও ভাবো তেতিয়ালে কিন্তু আৰক্ষীক এক প্ৰকাৰে ঠগিলে বুলি কব পাৰি আৰক্ষীৰ নাম লৈ সাকৰি দিয়াৰ নামত বা তোমাৰ পোষ্টিং হৈ আছে তুমি পাবাই তালিকা তুমি এখিনি কাম কৰি আহা 40,000 টকা দিয়া গতিকে এখিনি ট্ৰেনিং হ'ব এখিনি ট্ৰেনিং কৰি তোমালোকক তালে পঠোৱা হ'ব তোমালোক গুপ্তচৰ আৰু মানক চলিহা জানিছিলে যেতিয়া কেম্পলৈ পঠোৱা হ'ব হয়তো ঘূৰি নাহিব হয়তো ধৰা পৰিব গতিকে এনেকুৱা ধৰণৰ এটা লক্ষ্য লৈ পেলাই এনেকৈ যুৱক যুৱতী হয়তো পঠিয়াইছে কিন্তু কথা হৈছে যে আলফা স্বাধীনলৈকে পঠিয়াব পৰাকৈ মানক চলিহাৰ হাতত কোন আছিলে সেইটোহে সবাতোকৈ ডাঙৰ কথা যে মানক চলিহাৰ আঁৰত এনেকুৱা কোন থাকিব পাৰে কোন পাৱাৰফুল লোক আছে যি এনেকৈ বিভিন্ন ধৰণৰ ঠগ প্ৰবঞ্চনা আমি দেখি আহিছোঁ কিন্তু ইমান পৰ্যায়ৰ ঠগ প্ৰবঞ্চনা যে আলফা স্বাধীনৰ কেম্পলৈ পঠোৱা হৈছে গতিকে চোৰাংচোৱা হিচাপে নিয়োগ কৰা হৈছে গতিকে কাৰ তত্বাৱধানত কাৰ ছত্ৰছায়াত মানক চলিহাই ইমানখিনি কৰিবলৈ তেওঁ সাহস পালে এয়া কিন্তু ডাঙৰ কথা গতিকে এই ক্ষেত্ৰত এই বিষয়টোৰ ওপৰত সাধাৰণতে চালি জাৰি চাব লাগে গতিকে মানক চলিহাই মানক বৰগোহাঁইক ব্যৱহাৰ কৰি মানক বৰগোহাঁইক আলফা স্বাধীনৰ কেম্পলৈ পঠিয়াই চাকৰি প্ৰলোভন দি যে তাৰ পৰা দুটাকৈ তোমালোকৰ অভিযান থাকিব দুটাকৈ তোমালোকৰ অপাৰেশ্যন থাকিব সেই অপাৰেশ্যন সম্পূৰ্ণ কৰি অহাৰ পিছত তোমাক অসম আৰক্ষী তুমি চাকৰি পাই আছা তুমি এগৰাকী ছাব ইনস্পেক্টৰ হিচাপে পাই আছা য'ত নেকি কোৱা হৈছে তেওঁৰ শিক্ষাগত যি অৰ্হতা সেয়া তেওঁ স্নাতকেই নহয় আৰু এটা কথা এইখিনি উল্লেখ কৰা হৈছিলে যে তেওঁ পূৰ্বৰে পৰা যিহেতু আলফালৈ যোৱাৰ এটা পৰিকল্পনা হয়তো এই মানক বৰগোহাঁইৰ আছিল তেনেকুৱা ধৰণৰ পোষ্টবোৰ দেখিবলৈ পোৱা গৈছে কিন্তু কি ঠিক তেনেকুৱা ধৰণৰ পোষ্ট দিবলৈ বাধ্যই কৰাইছিল কিজানি মানক বৰগোহাঁই এনেকুৱা এটা বহুত কথা আহি পৰিছে এই মানক চলিহা নামৰ যিগৰাকী ব্যক্তি তেওঁক হয়তো ভালকৈ যদি তেওঁক স্কেনিং কৰা হয় তেতিয়াহ'লে কিন্তু বহুতখিনি কথাই হয়তো পোহৰলৈ আহিব যে তেওঁৰ লগত কোন আছে বা তেওঁলোকৰ লক্ষ্য কি থাকিব পাৰে ইমান দিনে ইমানবোৰ মানুহক ঠগ প্ৰবঞ্চনা কৰি তেওঁ চলি আহিছে যিবোৰ তেওঁ ছ'চিয়েল মিডিয়াত যেতিয়াই ভিডিঅ' দিছে তেওঁ নিজে নিজ মুখেৰে কৈছে মই যেতিয়াই ভিডিঅ' দিওঁ মোৰ কমেণ্টত বিভিন্নজনে বিভিন্ন ধৰণে মোক দোষাৰোপ কৰিছে মই ঠগিছোঁ বুলি কৈছে মই প্ৰবঞ্চনা কৰিছোঁ বুলি কৈছে গতিকে এনেকুৱা ধৰণৰ কিছু কমেণ্ট ছেকশ্যনত কমেণ্ট আহিছে কোনোবাই কৈছে এজন আলু বেপাৰী আমি কোৰালগুৰিত আলু বেপাৰ কৰি থকা দেখিছোঁ দেৰগাঁও কোৰালগুৰিত দেখিছোঁ কোনোবাই কৈছে তেওঁ ব্যৱসায়িক সূত্ৰত 8,00,000 টকাকৈ লৈ আলু বেপাৰ কৰিছিলে সেয়া তেওঁ লষ্ট হৈছে লোকচান হৈছে কোনোবাই কৈছে তেওঁ মাজুলী অৰ্গেনিক নামৰ যিখন ফাৰ্ম তাতো তেওঁ লোকচানৰ সন্মুখীন হৈছে তেওঁ অৰ্গেনিক ফল মূল বা অৰ্গেনিক শাক পাচলি বাহিৰলৈ পঠিয়াম বুলি প্ৰতিশ্ৰুতি দি সেই টকা তেওঁ মাৰি খাইছে গতিকে এইবোৰ আছে তাৰ উপৰি তেওঁ হেনো মিজোৰামত চাকৰি কৰিছিল তেওঁ বাহিৰত চাকৰি কৰিছিল ইতিমধ্যে তেওঁ কৈছে যে তেওঁ বিজয়ৱাড়াত চাকৰি কৰিছিল হায়দৰাবাদত অৰ্থাৎ তেওঁ ইয়াত থকা মানুহেই নহয় তেওঁ বাহিৰতে ঘূৰি ফুৰা মানুহ তেওঁ বাহিৰতে সকলোখিনি কৰিছে গতিকে মানক চলিহা চাবলৈ গ'লে এজন যথেষ্ট তেওঁ ইমানখিনি দৰমহা পোৱা তেওঁ নিজেই কৈছে তেওঁ বহুত দৰমহা পোৱা তেওঁ এগৰাকী চাকৰিয়াল কোনোবা এটা ছেক্টৰত তেওঁ কাম কৰোঁতে গতিকে সেই মানক চলিহাৰ ইমানকেইটা ৰূপ আছে ইমানবোৰ চাকৰি আছে ইমানবোৰ তেওঁ কাম কৰিছে গতিকে তেওঁ মাথো কেইটামান মাহৰ পূৰ্বেহে তেওঁ অসমলৈ আহিছে তেওঁ ইমান দিনে মিজোৰামতে আছিলে এতিয়া কথা হৈছে তেওঁ মিজোৰামলৈ ঘূৰি যাবনে নাযায় তেওঁৰ ওপৰত আচলতে চকু ৰাখিছেনে নাই ৰখা বা তেওঁ যদি সঁচাকৈ এনেকুৱা কাম কৰিছে আমি বাদ দিছোঁ যে আলফা স্বাধীনৰ কেম্পলৈ কোনোবা গৈছে তাত চোৰাংচোৱাগিৰি কৰিবলৈ গৈছে সেই কথাটো যদি আমি কিছু সময়ৰ বাবে অকণমান সময়ৰ বাবে পাহৰি যাওঁ তেতিয়াহ'লে এটা কথা ধৰোঁ যে এনেকুৱা দালাল চক্ৰৰ কবলত পৰি কিমান নিবনুৱা যুৱক যুৱতী আচলতে এনেকুৱা ধৰণে আগবাঢ়ি গৈছে আৰু ধ্বংসৰ পথলৈ তেওঁলোকক ঠেলি দিয়া হৈছে সেইটোহে আটাইতকৈ চিন্তাজনক কাৰণ যদিহে মানক চলিহাৰ দৰে দালালে যদিহে বুলি কৈছোঁ মানক চলিহাৰ দৰে দালালে যদি এইটো প্ৰক্ৰিয়াৰে এনেধৰণে যদি যুৱক যুৱতীক আনি তেওঁলোকে প্ৰশিক্ষণ দি বিভিন্ন ধৰণে তেওঁলোকে বিভিন্ন পৰ্যায়ত তেওঁলোকে আচলতে এটা সপোন দেখায় ইমান আলফা স্বাধীনৰ কেম্পলৈ পঠোৱা বা অন্যান্য অপাৰেশ্যনৰ বাবে পঠোৱা সময়ত ইমানখিনি কাৰুকাৰ্য কৰি প্ৰস্তুত কৰি পঠোৱাৰ ক্ষেত্ৰত যথেষ্টখিনি তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে তাত যথেষ্টখিনি এফৰ্ট দিছে গতিকে মানক চলিহাই ইমান সাহস কেনেকৈ পালে ইমানখিনি তেওঁ কৰিব পৰাকৈ তেওঁ ব্যৱস্থা ক'ৰ পৰা পালে তেওঁক কোনে সহায় কৰিলে নিশ্চিতভাৱে এটা চিন্তনীয় বা এটা ভাবিবলগীয়া বিষয় চিন্তনীয় এইবাবে যে মানস বৰগোহাঁই এগৰাকী নিবনুৱা যুৱক আছিল তেওঁক এটা কাম বিচাৰিছিল গতিকে সেই ধৰণে তেওঁক এটা কাম দিয়াৰ কথা কোৱা হ'ল যে তেওঁক এটা কাম দিয়া হৈছে সেই মৰ্মে তেওঁ যাব লাগিব তেওঁ অসম আৰক্ষীত চাকৰি পাইছে তেওঁ তেনেকৈ ভাবি আছে তেওঁৰ ৰোল নম্বৰ 34লৈকে কৈছে গতিকে তেওঁক তেনেকুৱা ধৰণে আভুৱা ভাৰি থকা হৈছে কেৱল মানস বৰগোহাঁই নে আৰু হয়তো কিমান যুৱক যুৱতী আছে বা মানসৰ সৈতে ট্ৰেইনিং লোৱা আৰু কিমান যুৱক যুৱতী আছে যিসকল যুৱক যুৱতীয়ে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকো এতিয়া এনেকুৱা ধৰণৰ এটা পৰ্যায়লৈ গৈছেগৈ যে তেওঁলোকে
তেওলোকক যদি এনেকা বিভিন্ন ধৰণৰ কামকাজৰ যদি তেওলোকক লিপ্ত কৰাইছে যিবোৰ কামকাজ আসলতে মানি লোৱা নহয় বুলি কোনে জানে তেনুকা নকৰিব পাৰে বুলি কোনে ভাবিব পাৰে কাৰণ জীৱন দূৰ মনত আছে মানৱ বৰগোহাই দ্বিতীয়টো যেটো ভিডিঅ' দিছিলে সেই দ্বিতীয় ভিডিঅ'টোত মানৱ বৰগোহাই কেবা গৰাকীও যুৱতী আৰু কেবা গৰাকীও যুৱকৰ নাম লৈছিলে বাৰম্বাৰ মানুহে কৈছিলে যে তোমালোকে মুখ খোলা তোমালোকে কোৱা যে আমাৰ সৈতে কি হৈছিলে আৰু মই তোমালোকক কওঁ যে তোমালোকে নাহিবা ক'তো তোমালোকে মানৱ চলিহাৰ কথাত ভুল নাযাবা মানৱ চলিহাৰ ষড়যন্ত্ৰ কৰিছে আমাক ব্যৱহাৰ কৰিছে ইয়াত তেনেকুৱা একো কথা নাই মোক ইয়ালৈ পঠিয়াই দিছে আজি যদি মোৰ মৃত্যু হয় ইয়াত কোনেও দায়িত্ব নলয় এইখিনি কথা দ্বিতীয়টো ভিডিঅ'ত মানৱ বৰগোহাঁই কৈছিল তেওঁ কৈছিলে যে বিভিন্নজন আৰক্ষীৰ নাম কোৱা হয় বিভিন্নজনে ফোন কৰে বিভিন্নজনৰ লগত কথা পাতে এতিয়া কথা হৈছে যে মানসে এটা মানৱ বৰগোহাঁই এটা কথা কৈছে যে মোৰ ফোন কল বা মোৰ কল ডিটেইলছ চাওক সেই কল ডিটেইলছত কিমানখিনি আৰক্ষী লোকৰ নাম সোমাই আছে কিন্তু আৰক্ষী লোকৰ নাম্বাৰ তেওঁ কোনে দিছে তেওঁ যদি মুখামুখিকৈ সাক্ষাৎ নাই কৰা তেতিয়াহ'লে সেই নাম্বাৰবোৰ কেনেবাকৈ মানৱ চলিহাই দিছে নেকি মানৱ চলিহা অকলে নহয় মানৱ চলিহাৰ সৈতে বহু লোক আছে মানৱ চলিহাৰ সৈতে আৰু কেইবাগৰাকীও লোকে মিলি এনেকুৱা ধৰণৰ এই পৰ্যায়ত কাম কৰিছে এতিয়া কথা হৈছে যদিহে মানৱ বৰগোহাঁইক ব্যৱহাৰ কৰা হৈছে কিহৰ ভিত্তিত ব্যৱহাৰ কৰা হৈছে গতিকে বিভিন্ন ধৰণৰ কথা আহিব পাৰে আৰু তাৰ উপৰিও যিহেতু কোৱা হৈছে যে তেওঁলোকক তেওঁলোকৰ দৰে যুৱক যুৱতীৰ পৰা এতিয়া গোলাঘাটৰ ইমান কেইগৰাকী যুৱক যুৱতীৰ পৰা যদিহে মানৱ বৰগোহাঁই 40,000 টকা পিতৃৰ পৰা লৈছে কেৱল মাথো পোচাকৰ বাবে আৰক্ষীৰ পোচাকৰ বাবে 40,000 টকা লৈছে 40,000 টকা যদি আৰক্ষীৰ পোচাকৰ বাবে মানৱ বৰগোহাঁই লৈছে পিতৃৰ পৰা তেতিয়াহ'লে বাকী কেইজনেও লৈছে নিজৰ পিতৃৰ পৰা পুনৰ কৈছোঁ যে নিবনুৱা সমস্যা এটা গুৰুতৰ সমস্যা আৰু এই সমস্যাটো বহুতে বিচাৰে যাতে এটা সৰু পথ লৈ পেলাই আমি আগবাঢ়োঁ তেনেকুৱাতে যদি কোনোবাই জানে কোনোবা যদি আগবাঢ়ি আহে বা তেওঁলোকৰ ফেচবুক পষ্টসমূহ যদি কোনোবাই চায় চাওঁতে যদি দেখে যে কোনোবা আৱেগিক যুৱক যুৱতী আছে কোনোবা ডিপ্ৰেশ্যনত যোৱা তেনেকুৱা ধৰণৰ যুৱক যুৱতী আছে হতাশগ্ৰস্ত যুৱক যুৱতী আছে তেওঁলোকক এনেধৰণে তেওঁলোকক ব্যৱহাৰ কৰা হৈছে নেকি তেওঁলোকক তাৰ পৰা উলিয়াই আনি তেওঁলোকক ব্যৱহাৰ কৰিছে নেকি আলফা স্বাধীনৰ কেম্পলৈ যোৱাৰ পিছত পৰেশ বৰাই আজি পিতৃলৈ ফোন কৰি তেওঁৰ জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে ঠিকেই কিন্তু আৰু যদি তেনেকুৱা ধৰণৰ যুৱক যুৱতীক অন্য ক্ষেত্ৰলৈ পঠিয়াইছে সেইটোতো সবাতোকৈ ডাঙৰ কথা হ'ব গতিকে সাৱধান এইকাৰণে হ'ব লাগে যে দালাল চক্ৰৰ পৰা এই মুহূৰ্তত মানৱ চলিহাই যিমানখিনি পোষ্ট দিলে যিমানকেইটা ভিডিঅ' দিলে তাত দেখিবলৈ পোৱা গ'ল প্ৰায় সংখ্যক লোকে কিন্তু নিজৰ অভিজ্ঞতাৰ কথাই ক'লে যে কোনে কেনেকৈ টকা দিছিলে কিমান টকা তেওঁ বিভিন্ন ঠাইৰ পৰা লৈছে তেওঁৰ ডিগ্ৰী ভুৱা সেই কথাখিনিতো অন্যই কোৱা কথা নহয় সেয়াতো বেলেগে নাই কোৱা সেয়া ভুক্তভোগী মানুহে কৈ আছে তেওঁ যিখিনি কমেণ্ট দিয়া হৈছে তাত ভুক্তভোগী মানুহে কৈছে যে আপুনি মোৰ পৰা 50,000 টকা লৈছিলে বা আপুনি এনেকুৱা কৰিছিলে আপুনি এইটোহে কৰিছিলে আপুনি এইটো ব্যৱসায় কৰিছিলে আৰু তেওঁ যে মাজুলী অৰ্গেনিক বুলি এটা ফাৰ্মৰ সৈতে জড়িত আছিলে সেয়া কিন্তু নিশ্চিত তেওঁ বিপণন ক্ষেত্ৰত অৰ্গেনিক শাক পাচলি তেওঁ দিছিলে কিন্তু সেয়া অৰ্গেনিক আছিলে নাই সেয়া ভগৱানে জানিব তাৰোপৰি তেওঁ যেতিয়া বিভিন্ন ধৰণৰ তেওঁ ভিডিঅ' তৈয়াৰ কৰে বিভিন্ন খেতি বাতিৰ ভিডিঅ' ভাল ধুনীয়া খেতি বাতিৰ ভিডিঅ' প্ৰেৰণ কৰে প্ৰবাসলৈ বাহিৰলৈ প্ৰেৰণ কৰে তাত মানুহ আকৃষ্ট হয় ভাবে হয় খুব সুন্দৰ অৰ্গেনিক খাদ্য আছে বা অৰ্গেনিক শাক পাচলি আছে আমি অসমৰ যিহেতু অসমৰ যিসকল লোক বাহিৰত থাকে কাজি নেমুকে হওক অন্য নেমুকে হওক তাৰ বাবে তেওঁলোকে হয়তো পইচা পঠাব পাৰে তেওঁলৈ আৰু সেই টকা যি 50,000 টকাৰ কথা এগৰাকী মহিলাই কৈছে তেনেধৰণে তেওঁ যেতিয়া বেলেগ এখন বাৰী দেখুৱাই দিয়ে বেলেগ এখন খেতি দেখুৱাই দিয়ে মানুহে তেতিয়া আকৃষ্ট হৈ পৰে সঁচাকৈ মানুহৰ খুব সুন্দৰ বাৰী আছে শাক পাচলি খেতি আছে ডাঙৰ খেতি আছে বুলি মানুহে হয়তো বিশ্বাস কৰে বিশ্বাস কৰি তাৰপৰা তেওঁক টকা দিয়ে তাৰপিছতে তেওঁ সেই মৰ্মে তেওঁ সেইখিনি বস্তু দিব নোৱাৰে গতিকে মানৱ চলিহাৰ যিটো ধূৰ ৰূপ সেই ৰূপটো দেখিবলৈ পোৱা গৈছে কেনেকৈ তেওঁ এনেধৰণে কিমান সংখ্যক লোকক তেওঁ ঠগি আছে এতিয়া পুনৰ আহিছোঁ প্ৰসংগক্ৰমে আমি পৰেশ বৰাৰ কথালৈ এই মুহূৰ্তত পৰেশ বৰাৰ কথাখিনি আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ তেওঁ যিহেতু ফোন কৰিছে আৰু তেওঁ ফোন কালে কৰিছে আমি কৈছোঁৱেই যে ভাল খবৰটো হৈছে মানৱ বৰগোহাঁইৰ পিতৃলৈ ফোন কৰিছে আৰু মানৱ বৰগোহাঁইৰ পিতৃলৈ ফোন কৰি তেওঁক নিশ্চিতি প্ৰদান কৰিছে আৰু নিশ্চিতি প্ৰদান কৰিছে এইবুলি তেওঁ জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে আৰু এইখিনি খবৰ আমাৰ হাতত আছে আমি আমাৰ হাতত আহিব লগা আৰু বহুখিনি খবৰ আমি দিম আপোনালোকক এই মুহূৰ্তত আমি পুনৰ এবাৰ আপোনালোকক কৈছোঁ কাৰণ পুনৰ কৈছোঁ যে যিমান যি হ'লেও প্ৰত্যেকৰে এটা আচলতে এটা তাত আশা আছিলে প্ৰত্যেক এটা সংশয়ৰ মাজত আছিলে যে আলফা স্বাধীনে কেনেকুৱা ধৰণৰ তাত ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বা কি কৰিব পাৰে বা কেনেকুৱা ধৰণৰ শাস্তি দিব পাৰে এই গোটেই কথাবোৰ হয়তো এটা চিন্তাৰ ভাৱনাৰ মাজত আছিলে গতিকে তেনেক্ষেত্ৰত ক'ব পাৰি যে এই মুহূৰ্তত ক'ব পাৰি যে
সেইখিনি অন্তত জীৱনৰ নিশ্চিতি প্ৰদান কৰিছে মই আসলে মোবাইলটো এইকাৰণে চাই আছো কোনোবাই কিবা তেনেকুৱা ধৰণৰ কমেণ্ট দিছে নেকি সেই মৰ্মে মই চাইছো কিন্তু এটা কথা সঁচা যে মানৱ বৰগোহাঁই পিতৃলৈ সেইখিনি ফোন কৰি কোৱা হৈছে আলফা স্বাধীনৰ শিবিৰৰ কাৰাগাৰ কেনেকুৱা সেই বিষয়ে কৈছে গুপ্তচৰ মানুহে কি খায় কেনেকৈ খায় এই গোটেইখিনি কথা আলফা স্বাধীনৰ সেনাধ্যক্ষগৰাকীয়ে জনাইছে কেনেকৈ দিন কটাইছে কেনেকৈ বন্দিত্বৰ জীৱন কটাইছে সেইখিনি পিতৃৰ সৈতে কথা পাতিছে আৰু সুন্দৰভাৱে পিতৃক নিশ্চিতি প্ৰদান কৰিছে তেওঁ লিখিছে যে যি শিবিৰত বৰ্তমান তাত আছে গুপ্তচৰ মানক বৰ যি বিচাৰ প্ৰক্ৰিয়া সেয়া চলি আছে আৰু লগতে কোৱা হৈছে যে নিষিদ্ধ আমি কৈ গৈছোঁ যে কেনেধৰণে সেই তাত তেওঁলোক বুজনি দিয়া হৈছে আচলতে পিতৃৰ যিহেতু পিতৃৰ সৈতে কথা পাতিছে গতিকে তেনে ক্ষেত্ৰত পিতৃক কি কি কথা কৈছে তেওঁ কেনেকৈ খাইছে কি খাইছে এইখিনি কথা পৰেশ বৰুৱাই কৈছে লগতে এটা কথা উল্লেখ কৰিছে যে গুপ্তচৰ গিৰি কৰা মানকচলীয়াই বড়ো পূৰ্বৰে পৰা এনেকৈ যুৱক যুৱতীসকলক প্ৰলোভিত কৰি আহিছে বুলি আলফা স্বাধীনে সদৰি কৰিছে মই এইখিনিতে কৈ দিছোঁ কেইটামান খবৰ যিহেতু আছে যে তেওঁ কৈছে যে কি ধৰণে আচলতে গুপ্তচৰ গিৰি কৰিবলৈ যুৱক যুৱতীক মানকচলীয়াই বহু বছৰৰ পৰা প্ৰলোভিত কৰি আহিছে আৰু লগতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰা আৰু কথা জনাইছে যে ম্যানমাৰৰ আলফা স্বাধীনৰ চলমান কেম্পত গুপ্তচৰ মানক বৰগোহাঁইৰ ভৱিষ্যত কি হ'ব সেই কথাও তেওঁৰ পিতৃক কৈছে নিশ্চিতি প্ৰদান কৰিছে আৰু লগতে কৈছে যে তেওঁৰ বিচাৰ প্ৰক্ৰিয়া চলি আছে কিন্তু বিচাৰ প্ৰক্ৰিয়া চলি আছে হয় কিন্তু বৰ বিশেষ এটা এতিয়া আচলতে জীৱনৰ নিশ্চিতি প্ৰদান যেতিয়া কৰিছে গতিকে পিতৃৰ নিশ্চিতভাৱে অকণমান নহয় ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত তেওঁ শংকামুক্ত হৈছে আমি বুলি নহয় আচলতে তেওঁৰ পিতৃ মাতৃ বুলি নহয় প্ৰত্যেকগৰাকীয়ে যদি চোৱা যায় যে এই বাতৰিটোৰ প্ৰতি যিমান সংখ্যক লোকে এই বাতৰিটো গুৰুত্ব সহকাৰে লৈছিলে গতিকে তেওঁলোকে প্ৰত্যেকগৰাকী অসমবাসীয়ে বিচাৰিছিলে তেওঁ অন্তত